নমস্কাৰ, মিডেইট নহয়তে ষ্টুডিঅ'ত মই প্ৰিয়ংকা। আজি শেষ শ্ৰদ্ধাঞ্জলি জনোৱা হৈছে নাগালেণ্ডৰ আছাম ৰাইফলছৰ গুলীত নিহত লোকসকললৈ। নাগালেণ্ডৰ মুখ্যমন্ত্ৰী নিউফিউ ৰিঅ'ই শেষকৃত অনুষ্ঠানত অংশ লৈছে। নিহতসকলৰ প্ৰতি শোকাকুল পৰিৱেশত জনোৱা হৈছে শেষ শ্ৰদ্ধাঞ্জলি। মন জিলাত আজি সমাধিস্থ কৰা হ'ব নিহত আটাইকেইজন লোককে। শেষ শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত মুখ্যমন্ত্ৰী ৰিঅ'ৰ উপৰি উপ মুখ্যমন্ত্ৰী ৱাই পেট্ৰনো উপস্থিত থাকে। উল্লেখ্য যে নিহতসকলৰ পৰিয়াললৈ এককালীনভাৱে 5 লাখ টকাকৈ সাহাৰ্য প্ৰদান কৰিছে চৰকাৰে। 4 ডিচেম্বৰত আছাম ৰাইফলছ আক্ৰমণত দুৰ্ভাগ্যজনকভাৱে মৃত্যু হৈছিল 14 নগা যুৱকৰ। এনেকুৱা মৰি যাইছে কোনোদিনা শুনিছে? তেওঁলোকে পাৰ্টি ইয়াতে আনি দিয়াৰ কাৰণে জাষ্টিছটো দিব কোনোদিনা গভৰ্ণমেণ্টকে আজি এনেকুৱা প্ৰগ্ৰাম উন্নয়ন পৰা এন এছ এ কৰি কিনে এনেকুৱা প্ৰগ্ৰাম বনাই দিয়াৰ কাৰণে বেছি খুচি পাইছে। স্পেচিয়েলি চাকং জাষ্টিছটো দিব কোনোদিনা এনেকুৱা মৰি যাইছে কোনোদিনা শুনিছে? তেওঁলোকে পাৰ্টি ইয়াতে আনি দিয়াৰ কাৰণে জাষ্টিছটো দিব কোনোদিনা গভৰ্ণমেণ্টকে আজি এনেকুৱা প্ৰগ্ৰাম উন্নয়ন পৰা এন এছ এ কৰি কিনে এনেকুৱা প্ৰগ্ৰাম বনাই দিয়াৰ কাৰণে বেছি খুচি পাইছে। স্পেচিয়েলি চাকং জাষ্টিছটো দিব কোনোদিনা এনেকুৱা মৰি যাইছে কোনোদিনা শুনিছে? তেওঁলোকে পাৰ্টি ইয়াতে আনি দিয়াৰ কাৰণে জাষ্টিছটো দিব কোনোদিনা গভৰ্ণমেণ্টকে আজি এনেকুৱা প্ৰগ্ৰাম উন্নয়ন পৰা এন এছ এ কৰি কিনে আছাম ৰাইফলছ আক্ৰমণত নাগালেণ্ডত 14 নগা যুৱকৰ মৃত্যুৰ পিছতে অগ্নিগৰ্ভা হৈ পৰিছে নাগালেণ্ড। অতিমৰ ঘটনাক লৈ পুনৰ জ্বলিছে নাগালেণ্ড। শনিবাৰৰ আক্ৰমণৰ পিছতে আছাম ৰাইফলছৰ মন জিলাত থকা 27 নং শিবিৰত কেইবা শতাধিক নগা লোকে আক্ৰমণ কৰে। আছাম ৰাইফলছৰ শিবিৰত অগ্নিসংযোগ কৰে উত্তেজিত লোকসকলে। পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে নিৰাপত্তাৰক্ষীয়ে সৈন্যলৈ গুলীচালনা কৰিবৰ পৰিস্থিতি হয়। ইপিনে নাগালেণ্ডত বন্ধ কৰি দিয়া হৈছে ইণ্টাৰনেট সেৱা। মন জিলাত জাৰি কৰা হৈছে 144 ধাৰা। 5 জনতকৈ অধিক লোকৰ সমাগমত নিষেধাজ্ঞা জাৰি কৰাৰ লগতে যান বাহন চলাচলতো জাৰি কৰিছে নিষেধাজ্ঞা। ইপিনে নিৰীহ লোকৰ মৃত্যুৰ ঘটনাৰ ক্ষিপ্ৰ তদন্তৰ বাবে মহাপৰিদৰ্শক এল জমিৰৰ নেতৃত্বত চেট গঠন কৰিছে চৰকাৰে। আৰু নাগালেণ্ড চৰকাৰে গঠন কৰি দিছে এল জমিৰৰ নেতৃত্বত 5 জনীয়া SIT। নাগালেণ্ডৰ উপ মুখ্যমন্ত্ৰী ৱাই পেট্ৰেল, DGPকে ধৰি শীৰ্ষ বিষয়াসকলে মন জিলাত বাহৰ পাতি আছে। আৰু আজি পৰিস্থিতিক লৈ নাগালেণ্ড চৰকাৰে কেবিনেট বৈঠকো অনুষ্ঠিত কৰে। কেন্দ্ৰীয় চৰকাৰৰ উত্তৰ পূবৰ গৃহ সচিবৰ উপস্থিতিত মুখ্য সচিবৰ নেতৃত্বত আন এখন উচ্চস্তৰীয় বৈঠকো অনুষ্ঠিত কৰে। সমগ্ৰ ৰাজ্যখনত আইন শৃংখলা পৰিস্থিতি নিয়ন্ত্ৰণ ৰাখিবলৈ সকলো চেষ্টা অব্যাহত ৰাখিছে চৰকাৰে। নাগালেণ্ডৰ মন জিলাৰ ঘটনাক লৈ লোকসভাত তুমুল চৰ্চা। প্ৰধানমন্ত্ৰীৰ ঘটনাৰ বিষয়ে অৱগত কৰিলে গৃহমন্ত্ৰী অমিত শ্বাহে। প্ৰধানমন্ত্ৰীক সাক্ষাৎ কৰি ৰাষ্ট্ৰীয় নিৰাপত্তা উপদেষ্টা অজিত ডেভেলে আৰু ইয়াৰ পিছতে অৱগত কৰিছে অমিত শ্বাহে। লোকসভাত তুমুল চৰ্চা হৈছে এই ঘটনাক লৈ। প্ৰধানমন্ত্ৰীৰ ঘটনাৰ বিষয়ে অৱগত কৰিছে গৃহমন্ত্ৰী অমিত শ্বাহে। প্ৰধানমন্ত্ৰীক সাক্ষাৎ কৰিব ৰাষ্ট্ৰীয় নিৰাপত্তা উপদেষ্টা অজিত ডোভালে। আছাম ৰাইফলছৰ গুলীচালনাত 14 নিৰীহ নগা লোকৰ মৃত্যুৰ পিছতে তীব্ৰ প্ৰতিবাদৰ সৃষ্টি হৈছে নাগালেণ্ডৰ মন জিলাত। দেওবাৰে নিশা টিজিটৰ ৰাজপথত টিজিট টাউন ষ্টুডেণ্টছ ইউনিয়নৰ সদস্যসকলৰ টায়াৰ জ্বলাই প্ৰতিবাদ। মণিপুৰৰ এম্বুছত উগ্ৰপন্থী সদস্যৰ হাতত কিছুদিন পূৰ্বে অঞ্চলটোৰ এগৰাকী নগা সেনা জোৱান নিহত হোৱাৰ শোক মাৰ নাযাওঁতেই পুনৰ সংঘটিত হৈছে বৰ্বৰোচিত ঘটনাই এতিয়া সচকিত কৰি তুলিছে সকলোকে। সীমান্তত দেশৰ বাবে জৰুৰী প্ৰাণ আহুতি দিবলৈ নগা লোকসকলক সাজু বুলি মত ব্যক্ত কৰে একাংশই। আজিও ৰাজ্যখনত চৌদিশে প্ৰতিবাদ আৰম্ভ হৈছে। এই সন্দৰ্ভত আগবঢ়াইছো আমাৰ সাংবাদিক গৌতমৰ বিশেষ ৰিপৰ্ট।
নাগালেণ্ডৰ মন জিলাৰ ওটিঙত যি ঘটনা সংঘটিত হ'ল, 13 জনকৈ নিৰীহ লোকক হত্যা কৰা হৈছে গুলিয়াই। তাৰ পিছত সমগ্ৰ মন জিলাতে প্ৰতিবাদৰ জোৱাৰ উঠিছে আৰু ইয়াৰ যিসমূহ বস্তি আছে সেই বস্তিসমূহৰ ৰাইজ স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে। মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ যে মই বৰ্তমান উপস্থিত আছোঁ লাপা লাংলাং নামৰ লাংপাং নামৰ এটা বস্তিত, আৰু এই মোৰ সন্মুখত থকা যিটো পথ সেই পথেৰে গ'লে ওটিং বস্তি পোৱা যায়। কিছু দূৰ গ'লে তাতেই সেই বস্তিৰে একাংশ লোককে এনেধৰণে গুলিয়াই হত্যা কৰিছিলে নিৰাপত্তাৰক্ষীয়ে, আৰু তাৰ পিছতে এনেধৰণে প্ৰতিবাদৰ জোৱাৰ উঠিছে সমগ্ৰ নাগালেণ্ডত, বিশেষকৈ মন জিলাত। আৰু মন জিলাৰ অধীনত থকা যিসমূহ বস্তি আছে ৰাজপথৰ কাষলৈ এনেধৰণে ওলাই আহিছে আৰু তাৎপৰ্যপূৰ্ণভাৱে সকলোৱে গণতান্ত্ৰিকভাৱে প্ৰতিবাদ কৰিছে। কোনো হিংসাত্মক প্ৰতিবাদ নাই, তেওঁলোকে ৰাজপথো অৱৰোধ কৰা নাই, এনেধৰণে বেনাৰ ফেষ্টুন লৈ তেওঁলোকে প্ৰতিবাদ কৰিছে আৰু এই বাৰ্তা সমগ্ৰ দেশবাসীলৈ তেওঁলোকে প্ৰেৰণ কৰিব বিচাৰিছে, বিশেষকৈ চৰকাৰলৈ প্ৰেৰণ কৰিব বিচাৰিছে। তেওঁলোকে ন্যায় বিচাৰে, তেওঁলোকে আমাক জনাইছে যে তেওঁলোকে দেশ মাতৃৰ বাবে নাগালেণ্ডবাসী প্ৰাণ দিবলৈ সাজু আছে। বহু নগা যুৱক বৰ্তমান জম্মু কাশ্মীৰত তেওঁলোকে সেনাবাহিনীৰ জোৱান হিচাপে সীমান্তত সুৰক্ষা দি আছে, তাত তেওঁলোকৰ যদি জোৱান মৃত্যু হয় তেওঁলোকে গৌৰৱবোধ কৰে বুলি উল্লেখ কৰিছে। কিন্তু এনেদৰে কুকুৰ মেকুৰীৰ দৰে যদি হত্যা কৰা হয় তাক লৈ তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে। ছিষ্টাৰ, যি ঘটনা হৈছে কি ক'ব? ইটো লগা প্ৰব্লেম তো মহান এতিয়া কোৱাৰ নিচিনা আমি গান ইয়াদে আমি গান লগা ব্ৰাদাৰ্ছ খান তাতে কোল মাইনিং এৰিয়া তাতে 4 ডিচেম্বৰ একটাৰে মুৰাণ হৈ হ'লে বি ইটো লগা প্ৰটেষ্ট চাহাদেম দে কেতিয়া আমি গান লগা ব্ৰাদাৰ্ছ আৰু মন টাউন দে তাতে প্ৰটেষ্ট চাহাদেম দে মৰিছে। ইটো কাৰণে আমি গান বেছি পাব্লিক তো বিয়া পাই কিনে আছে আৰু আমি গান এইটো কাৰণে ইয়াদে থকা মহান লাপালম্ব মানুহ খান নহয় একলাই নহয় হ'লে বি কন্যাক চব এইটো কাৰণে কান্দি কিনে কন্যাক চব আমি গান ইয়াদে মন মিলাই কিনে মহান ব্লেক টে মানিব কিনা মহান জাষ্টিচ মাঙিবলৈ কাৰণে মহান ইয়াদে আজি জামাই জমা কৰি আছে। আৰু আপোনালোকে কৈছে জাষ্টিচৰ কথা কৈছে আৰু যে নিৰাপত্তাৰক্ষীৰ হাতত কৈছে যে তেওঁলোকে হাজিৰা কৰি খোৱা মানুহ আছে, ডেইলি ৱেজেছ লৈ পেলাই চলা মানুহ আছিলে, আৰু তেওঁলোকে যি 13 জনকৈ লোকক হত্যা কৰা হৈছে, জাষ্টিচ কেনেধৰণে বিচাৰিছে আপোনালোকে, কি কি পদক্ষেপ ল'ব লাগে চৰকাৰে? ইটোতো আমি গান ক'ব নাপাৰে বুলিবি তাহান তো এতিয়া কোৱাৰ নিচিনা লাইফটো এটা এটা লছ হোৱা নহয় দুইটা লছ হোৱা নহয় বুলিবি টেন আপ অফ এইটো আছে। এইটো এটাতো মহান চাই চাহে ইণ্ডিয়া ৱাৰ কাণ্ট্ৰি কাণ্ট্ৰি ৱাৰ ঘূৰা টাইম তাক বি ইমান লাইফটো মহান ইণ্ডিয়ান মানুহ খানতো লছ হোৱা নাই বুলিবি ইটো একো বি ফল নাথাকাকৈ পাব্লিক লাইফটো লছ হোৱাটো পিছি বিয়া আছে। কি জাষ্টিচ হ'ব এইটোতো আমি খান এইটো আছে ক'ব নাপাৰে বুলিবি এইটো চল্ভটো কৰিব লাগে আৰু এইটোতো পিচটো আমি খান ওচৰতে নাগালেণ্ড হাউচত নাগালেণ্ডৰ কেইবাটাও সংগঠনৰ প্ৰতিবাদ। মন জিলাত সংঘটিত ঘটনাত নিহতসকলক মম জ্বলাই শ্ৰদ্ধাঞ্জলি জনোৱা হয়। নাগালেণ্ড তথা উত্তৰ পূবত AFSPA-ৰ আইন বাতিল কৰাৰ দাবী কৰিলে নাগা লোকসকলে। NDPPA-ৰ নেতা তথা IS বিষয়া আলথেমেচি জামিৰেও এই ঘটনাক তীব্ৰ ভাষাৰে নিন্দা কৰে। They are the civilian and they are the labor who work for the daily wages. So in which, from where that information have been taken and from where they got the news and how comes they killed such people, such innocent people this much? Is it there that those public, those civilian, we are carrying the gun? Is it those civilian we are carrying the deadly weapon? Where is the evidence? And from where they have killed? And where is our constitution? Where is our right to equality? Right to life? Where is our right to life? Where is our equality? So I just want to tell that I totally condemn with that innocent act. 21st century, civilized society, isn't kaam hi nahi hota hai to. Ye kyun ho gaya, kaisa ho gaya, wo hum log ka, our minds are breaking. We really don't know how and why this has happened. নিৰাপত্তাৰক্ষীগুলি 14 নিৰীহৰ মৃত্যুক লৈ নাগালেণ্ডৰ খিচামা ভিলেজত প্ৰতিবাদ। বিভিন্ন সংগঠনে সমতল উলিয়াই সাব্যস্ত কৰিছে প্ৰতিবাদী কাৰ্যসূচী। হৰ্ণবিল ফেষ্টিভেল বৰ্জন কৰিছে কেইবাটাও নাগা জনগোষ্ঠীয়ে। ইন্ডিয়ান মানুষ লাগে না লাগে
হোজাই জিলাত দিনক দিনে বৃদ্ধি পাইছে হাতী মানুহৰ সংঘাতে। দিনে নিশে হোজাইৰ বিভিন্ন অঞ্চলত হাতীয়ে চলাইছে তাণ্ডৱ। খাদ্য সন্ধানত জনাঞ্চলত ওলাই অহা হাতীৰ জাকে প্ৰায়ে হোজাই আৰু জুকিজান ৰেল ষ্টেচনৰ মাজত ৰেলপথ বিপদসংকুল অৱস্থাত পৰি আহিছে পাৰাপাৰ। এইবাৰ হাতী খেদাৰ বাবে বন আৰু ৰেল বিভাগে ব্যৱহাৰ কৰিছে এক অভিনৱ পন্থা। হাতী জাকে ৰেল অহাৰ সময়ত যাতে ৰেলপথ অতিক্ৰম কৰিব নোৱাৰে তাৰ বাবে হোজাইৰ ঠিকাদাৰ বস্তিৰ ST-39 গেটত মাইক লগাই বজোৱা হৈছে মৌ মাখিৰ গুণগুণনি শব্দ। হোজাইৰ বন বিভাগ আৰু ৰেল বিভাগে ইতিমধ্যে এক অভিনৱ পন্থা গ্ৰহণ কৰিছে বনৰীয়া হাতী খেদাৰ কাৰণে। যিহেতু যি সময়ত বনৰীয়া হাতী ওলাই আহে সেই সময়তে হোজাই আৰু জুগিজানৰ যি ৰেলপথ সেই ৰেলপথ অতিক্ৰম কৰে বনৰীয়া হাতীয়ে, আৰু সেই বনৰীয়া হাতীক খেদিবলৈ ইতিমধ্যে বন বিভাগ আৰু ৰেল বিভাগে যৌথভাৱে গ্ৰহণ কৰিছে এক অভিনৱ পন্থা। আমি শব্দ এটা শুনাব বিচাৰিছোঁ। এই শব্দৰ জৰিয়তে বন বিভাগে বা ৰেল বিভাগে যাতে ৰেলপথত যাতে হাতী উঠি নাহে সেই শব্দ ব্যৱহাৰ কৰিছে। সেই শব্দ মৌৰ শব্দ। সেই মৌৰ শব্দ শুনিলে বোলে বনৰীয়া হাতীয়ে ৰেলপথত নাহে বা বনৰীয়া হাতী সেই স্থানৰ পৰা আঁতৰি যায়। যিহেতু বৰ্তমান ৰেল বিভাগৰো কৰ্মচাৰী আছে, বন বিভাগৰো কৰ্মচাৰী আছে, তেওঁলোকৰ লগত আমি কথা পাতিম যে দেখা গৈছে বিকট এটা শব্দ অভিনৱ পন্থা আপোনালোকে গ্ৰহণ কৰিছে কি কাৰণে? এইটো আমাৰ এইটো ST-39 গেট হয়, আৰু ইয়াৰ পৰা 800 মিটাৰমান আগত জাকে জাকে হাতী পাৰ হৈ থাকে মানে। সেইটো কাৰণে আমাৰ ৰেলে কিবা এনালাইচিছ কৰিছে যে এইটো মৌৰ শব্দ হয়। এইটো শব্দ বজালে মানে হাতীবিলাক অলপ মানে হেৰি থাকে, অলপ শান্ত আঁতৰি যায়, অলপ আঁতৰি যায়, শান্ত থাকে। এই সেইটো এনালাইচিছ কৰি পাইছে চাগে। সেইটো কাৰণে মানে আমাৰ প্ৰত্যেকটো যিমান মানে যিকেইটা এৰিয়া আছে য'ৰ পৰা দি মানে এলিফেণ্ট পাৰ হৈ থাকে, এই তাৰ ওচৰত যদি কিবা এনেকৈ ৰেলৱে গেট আছে তাত এনেকৈ এম্প্লিফায়াৰ দি থৈছে আৰু এইটো পেন ড্ৰাইভ এটা দিছে, তাত এনেকৈ মৌৰ চাউণ্ড ভৰাই দিছে। কেতিয়া কেতিয়া চলোৱা? এইটো চলোৱা হয় যেতিয়া মানে আমি আভাস পাওঁ যে মানে হাতী আহি আছে বা ৰেলৰ ওচৰ পাজৰে আছে তেতিয়া আমি বজাই। আজি শেষ শ্ৰদ্ধাঞ্জলি জনোৱা হৈছে নাগালেণ্ডৰ আছাম ৰাইফলছৰ গুলীত নিহত লোকসকললৈ। নাগালেণ্ডৰ মুখ্যমন্ত্ৰী নেফিউ ৰিঅ'ই শেষকৃত অনুষ্ঠানত অংশ লৈছে। নিহতসকলৰ প্ৰতি শোকাকুল পৰিৱেশত জনোৱা হৈছে শেষ শ্ৰদ্ধাঞ্জলি। মন জিলাত আজি সমাধিস্থ কৰা হ'ব নিহত আটাইকেইজন লোকক। শেষ শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত মুখ্যমন্ত্ৰী ৰিঅ'ৰ উপৰি উপ মুখ্যমন্ত্ৰী ৱাই পাটনায়কে নিহতসকলৰ পৰিয়াললৈ একাধিকভাৱে 5 লাখ টকাৰ সাহায্য প্ৰদান কৰিছে চৰকাৰে। 4 ডিচেম্বৰত আছাম ৰাইফলছৰ আক্ৰমণত দুৰ্ভাগ্যজনকভাৱে মৃত্যু হৈছিল 14 জন নগা যুৱকৰ। আৰু আমি পোনপটীয়াকৈ গৈছোঁ আমাৰ সাংবাদিক গৌতম বৰাৰ ওচৰলৈ। গৌতম, আপোনাৰ ওচৰলৈ আহিছোঁ। হয় প্ৰিয়ংকা, আমি দেখুৱাইছোঁ যে মন জিলাত যিসকল স্থানীয় লোক নিহত হৈছিলে নিৰাপত্তাৰক্ষী গুলীত, আজি তেওঁলোকক শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে। আৰু আমি দেখুৱাইছোঁ যে যি তেওঁলোকৰ নিৰ্দিষ্ট ৰীতি নীতি তেওঁ সেই অনুসৰি ইয়াত তেনেধৰণে শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে। ইয়াত স্থানীয় বৃহৎ সংখ্যক লোক সমবেত হৈছে। স্থানীয় জিলা প্ৰশাসন আৰু সেই লোকসকলকে ধৰি বৃহৎ সংখ্যক লোক ইয়াতে উপস্থিত আছে আমি দেখুৱাইছোঁ। আৰু 14টাকৈ নিথৰ দেহ ইতিমধ্যে আমি দেখুৱাইছোঁ কফিনৰ ভিতৰত পৰি আছে, আৰু সমগ্ৰ দেশজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে এই ঘটনাই। আৰু ইতিমধ্যে সংসদতো চৰ্চা লাভ কৰিছে নাগালেণ্ডৰ যি বৰ্বৰোচিত যি ঘটনা সংঘটিত হৈছে, যে নিৰীহ 14গৰাকীকৈ লোকে যি প্ৰাণ হেৰুৱাইছিলে নিৰ্বিচাৰ গুলীচালনাত নিৰাপত্তা, আৰু ইয়াতে বহুসংখ্যক লোক সমাগত হৈছে। মই যদি সম্ভৱ হয় মই খাবলৈ চেষ্টা কৰিম। ইয়াৰ যিটো পৰিৱেশ আছে মই দেখুৱাইছোঁ যে এনেধৰণে মন জিলাত বৃহৎ সংখ্যক লোকৰ সমাৱেশ ঘটিছে আৰু সকলো লোক ওলাই আহিছে আৰু সকলোৱে একমুখে গৰিহণা দিছে সমগ্ৰ ঘটনাটোক, যে সকলোৱে আৱেগিক হৈ পৰিছে। আৰু আমি যেতিয়া আহিছিলোঁ আমি ইয়াৰ পূৰ্বে দেখুৱাইছোঁ যে সকলোৱে ৰাজপথলৈ ওলাই আহি গণতান্ত্ৰিকভাৱে তেওঁলোকে স্থানীয় লোকসকলে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু তেওঁলোকৰ যি পৰম্পৰা ৰীতি নীতি আছে সেই অনুসৰি শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে। আৰু বৰ্তমান অনুষ্ঠান চলি আছে আৰু মুখ্যমন্ত্ৰী অংশগ্ৰহণ কৰিছিলে আৰু
বহুসকল উচ্চপদস্থ বিষয়া ইয়াতে উপস্থিত আছে আৰু যিসকল ইয়াতে বিশিষ্ট ব্যক্তি সকলো ওলাই আহি আমি দেখুৱাইছোঁ যে মুখ্যমন্ত্ৰীগৰাকী আহিছে, ইয়াত আহি উপস্থিত হৈছে আৰু কাৰণ সকলোখিনি লোক ইয়াতে যি উপস্থিত আছে অতিকৈ শোকবিপল হৈ আছে। তেওঁলোকে এটাই প্ৰকাশ কৰিছে আমাৰ সংবাদ মাধ্যমত যে তেওঁলোকে জাষ্টিছ বিচাৰিছে, তেওঁলোকে ন্যায় বিচাৰিছে আৰু যি আৰ্মছ ফৰ্চ স্পেচিয়েল পাৱাৰ এক্ট যিখন আছে সেইখন নাগালেণ্ডৰ পৰা প্ৰত্যাহাৰ কৰিব লাগে। তেওঁ স্থানীয় লোকসকলে প্ৰধানমন্ত্ৰীগৰাকীলৈ ৰাষ্ট্ৰপতিলৈ সেই আহ্বানেই জনাইছে যে এই আইনখন যাতে প্ৰত্যাহাৰ কৰা হয় আৰু তাৎপৰ্যপূৰ্ণ তেওঁলোকে অৱগত কৰিছে মাধ্যমক যে যিসকল লোক ইয়াতে নিহত হৈছে যদিহে সেই লোকসকল সীমান্তত যদি সেনাবাহিনীত কৰ্মৰত হৈ যদিহে নিহত হ'লহেঁতেন তেতিয়াহ'লে তেওঁলোকে গৌৰৱবোধ কৰিলেহেঁতেন বুলি জানিবলৈ দিছে। আৰু কেইদিনমান পূৰ্বে মণিপুৰত যি উগ্ৰপন্থী এক এম্বুছত নিহত হোৱা জোৱানসকলৰ মাজত এই স্থানৰ অৰ্থাৎ টিজিটৰ এজন জোৱান আছিলে, সেনা জোৱান আছিলে আৰু তেখেত সেই ঘটনাৰ শোক মাৰ নোযাওঁতেই দ্বিতীয় যিটো ঘটনা ঘটিলে তাক লৈ অতিকৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সকলোৱে আৰু সমগ্ৰ চৰকাৰক আহ্বান জনাইছে, কেন্দ্ৰীয় চৰকাৰক আহ্বান জনাইছে আৰু যিসকল নিৰাপত্তাৰক্ষী আছে তেওঁলোকৰ উচ্চপদস্থ বিষয়াসকলক আহ্বান জনাইছে যে ইয়াৰ জনসাধাৰণে ন্যায় বিচাৰিছে আৰু যেতিয়ালৈকে ন্যায় লাভ নকৰে এই পৰিয়ালসমূহে যেতিয়ালৈকে ন্যায় লাভ নকৰে তেতিয়ালৈকে তেওঁলোকৰ যি গণতান্ত্ৰিক আন্দোলন সেয়া অব্যাহত ৰাখিব বুলি জানিব দিছে। আমি দেখুৱাইছোঁ যে এনেধৰণে বৰ্তমান শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন পোনপটীয়াকৈ দেখাই আছে গৌতমে আৰু কিছু সময় পিছতে শেষকৃত কৰা হ'ব। আৰু কিমান সময় আছে মন ভিতৰতে লৈলে মোক ওলাই না প্ৰেগ মন যায় শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে। সেই হেলিপেডতে আনুষ্ঠানিকভাৱে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰাৰ ব্যৱস্থা কৰিছে আৰু 52 এয়া আছিলে পোনপটীয়া সম্প্ৰচাৰ। নিহতসকলক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰি থকা হৈছে। ইয়াত দেখালে পোনপটীয়াকৈ গৌতম বৰাই। ধন্যবাদ জনাইছো গৌতম। Especially Chakhang, justice to Dibobra, Kukuna, Enaka Mori Chashe Kukuna Hunish.